কি খবৰ তোমালোকৰ আছে সকলোৱে ভাল তো বহুত মোক কমেণ্ট কৰি আছিলে কি অগ্নিবৰত ক'ত ক'ত এক্সট্ৰা মাৰ্ক্স পায় আৰু মই কিহত এক্সট্ৰা মাৰ্কছ পাইছিলোঁ তাৰপৰা এটা ভিডিঅ' বনাবলৈ দি আছে ত' তোমালোকক মই আজি কৈ দিম যে ক'ত ক'ত এক্সট্ৰা মাৰ্ক পাবা ঠিক আছে তো চোৱা যোনেজনে এক্সট্ৰা মাৰ্ক পায় তাৰমানে চাকৰিটো ফাইনেল মেৰিষ্টৰ নাম অহুত চান্স বাঢ়ি যায় ঠিক আছে সেইকাৰণে এক্সট্ৰা মাৰ্ক থাকিলে বহুত ভাত বহুত ভাল মানে তোমালোক মই কৈ আছোঁ মই কিহত ক'ত এক্সট্ৰা মাৰ্ক পাইছিলোঁ আৰু তোমালোকে কিহত মানে কি কি থাকিলে তোমালোকে এক্সট্ৰা মাৰ্ক পাবা ঠিক আছে তোমালোকে গম পোৱা এন চি চি যোনসকল চি প্ৰথমতে যোনসকল এন চি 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 চাৰ্টিফিকেট হোল্ডাৰ আছিলে তেওঁলোকে এক্সাম নিদিয়াকৈ চাকৰি পায় যে কিন্তু এতিয়া মানে চি চাৰ্টিফিকেট থাকিলেও এক্সাম দিবও লাগে কিন্তু ফাইনেল লিষ্টত মাৰ্কচ পায় বিছ মাৰ্ক এন চি চি বি থাকিলে তোমালোকে দহ মাৰ্ক পাবা আৰু এন চি চি যদি এন চি চি বি থাকিলে বিছ মাৰ্ক পাবা আৰু যদি এন চি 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 থাকে তোমালোকে ত্ৰিছ মাৰ্ক পাবা ঠিক আছে এটা ভাল অপৰ্চুনিটিজ ঠিক আছে যদি তোমালোকে এন চি চি বি থাকে চৰি এন চি চি বি থাকিলে তোমালোকে দহ মাৰ্ক পাবা আৰু এন চি চি তোমালোকে চি থাকিলে বিছ মাৰ্ক পাবা বহুত এটা ভাল অপৰচুনিটি তাৰমানে য' যাৰসকলে এন চি চি আছে চাকৰিটো লোৱা ঠিক আছে আৰু তোমালোকৰ যদি আই টি আৰ চাৰ্টিফিকেট থাকে পাঁচ মাৰ্ক পাবা আৰু যদি স্পৰ্টছৰ চাৰ্টিফিকেট থাকে নেশ্যনেল চাৰ্টিফিকেট তেতিয়া তোমালোকেও এক্সট্ৰা মাৰ্ক পাবা ঠিক আছে আৰু এক্সট্ৰা মাৰ্কছ যদি তোমালোকক থাকে চাকৰিটো পোৱাত বহুত হেল্প হয় যদি তোমালোকে একজামত কম্পাই থৈছিলা ফিজিকেলত কম্পাই থৈছিলা তেতিয়া লাষ্টত মানে যেতিয়া তোমালোকৰ ফাইনেল কোনোখন কাৰ্টআপৰ লিষ্ট মাৰে তাত মানে এক্সট্ৰা মাৰ্কছ যোগ হৈ তোমালোকৰ নামটো আহি যায় ঠিক আছে নহয় তোমালোকৰ যদি গেম চাৰ্টিফিকেট আছে যেতিয়া ফিজিকেল দিনাখনি গেম চাৰ্টিফিকেট লৈ যাবা তোমালোকৰ যোনদিনাখিনি ফিজিকেল হয় এনেই তোমালোকে এন চি চি চাৰ্টিফিকেট তোমালোকে লৈ যাবা তোমালোকে যেতিয়া এপ্লাই কৰোঁতে যদি এন চি চি বি চাৰ্টিফিকেট আছিলে বুলি দিছিলা তেতিয়া তোমালোকে বিছ মাৰ্কে পাবা তাৰপিছত যদি তোমালোকে চি চাৰ্টিফিকেটখন আহি যায় তোমালোকে চি চাৰ্টিফিকেটৰ মাৰ্কছ নাপাবা কাৰণ তোমালোকে যেতিয়া মানে এপ্লাই কৰোঁ যে তোমালোকে বি চাৰ্টিফিকেট আছে বুলি দিছিল আৰু যদি তোমালোকে চি চাৰ্টিফিকেট আছে বুলি কৈছিলে তাত বিশ মাৰ্কে পূৰা এক্সট্ৰা মাৰ্ক পাবা ঠিক আছে সেইটো এক্সট্ৰা মাৰ্ক থাকিলে বহুত মানে এটা এক্সপিৰিয়েঞ্চ অনুভৱ এটা হৈ থাকে যে হয় মোৰ নামটো আহিব বুলি কাৰণ যাৰ যাৰ মানে একজাম বা ফিজিকেলত কম্পাইট হয় তেওঁলোকৰ অন্তত মানে এক্সট্ৰা মাৰ্ক এটা পালে মানে নাম নামটো আহি যায় মানে লাষ্টত ঠিক আছে সেইকাৰণে যাৰ যাৰ এক্সট্ৰা মাৰ্ক আছে সকলোকে অল্ডাৰ বেষ্ট তোমালোকৰ নিশ্চয় নাম আহিব আৰু এন চি চি সকলোৱেতো পোৱা নাম আহিবই টেনশ্যন কৰি নাথাকিবা তোমালোকে একজামত কম পালেও আৰু তোমালোকে যদি ফিজিকেলতো গোট মাৰি যদি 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 এন চি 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 চাৰ্টিফিকেট আছে তোমালোকৰ নাম আহিবই ঠিক আছে বুজি পিছ যি যিমান পাৰে এন চি চি সকলৰ বাবে শ্বেয়াৰ এটা কৰি দিবা তোমালোকৰ বাবে গুড নিউজ এন চি চি কেণ্ডিডেটসকলে তোমালোকে ভয় কৰি নাথাকিবা তোমালোকৰ বহুত সুবিধা পাব আৰ্মিটো তোমালোকে পিছত ডাইৰেক্ট এণ্ট্ৰি কৰিব পাৰিব অফিচাৰ লেভেলত ঠিক আছে এন চি চিৰ বহুত বেনিফিট আছে আৰ্মিটো তোমালোকে যিমান পাৰা ভাল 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 কলেজত এডমিশ্যন ল'ব আৰু এন চি চিটো পাৰিলে লৈ থ'ব যোনসকলে মানে এবাৰ মেট্ৰিক দিছে তোমালোকে এন চি চি প্ৰথম ইয়েৰটোৱে লৈ ল'বা এন চি চি চাৰ্টিট চি চাৰ্টিফিকেট যদি উলিয়াই ল'ব পাৰা আৰ্মিত বহুত সুবিধা পাব ঠিক আছে যিমান পাৰ ভিতৰত আমি আৰ্মি এন চি চি কেডেটসকলে শ্বেয়াৰ এটা কৰি দিব সকলোকে কিপ ছাপৰ্টিং এণ্ড মোৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ